নমস্কাৰ মই আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ নতুন এটা খেতিৰ ভিত্তি আৰু আপোনালোকে জানে যে চত মাহ পৰি আছে আৰু কেইদিন পিছতে আমাৰ হেপাহৰ ৰঙালী বিহু হ'ব আৰু ৰঙালী বিহুৰ প্ৰস্তুতি সম্পৰ্কে জানিবলৈ মই আহিছিলোঁ ফৰভোগলৈ আৰু গম পালোঁ যে ফৰভোগত ইচিবি অৰ্থাৎ এডুকেশ্যন পইণ্টে আয়োজন কৰিছে এক বিশেষ বিহু কৰ্মশালা আৰু বিহু কৰ্মশালাৰ ভিতৰত কেনেকৈ কি চলিছে কোন কোন প্ৰশিক্ষক আছে সেই বিষয়ে আপোনালোকক জনাবলৈ বা দেখাবলৈ মই আপোনালোকক এইবাৰ কৰ্মশালাৰ ভিতৰলৈ যাম তো বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ হঠাতে কাপোৰ চেঞ্জ কৰা মানে হঠাতে শ্বাৰ্টটো চেঞ্জ দেখিলে হয় মানে যোৱাকালি ভিডিঅ' কৰি আছিলোঁ আন্ধাৰ হৈ গ'ল বেছিকৈ ক্লিপ ল'ব নোৱাৰিলোঁ আজি আৰু পুনৰবাৰ তাতে যাব বোলে তাতে যাম আৰু সেইবাবে মানে যোৱাকালি আজি দুদিনৰ ক্লিপ মিলি এটা ভিডিঅ' বনাইছোঁ তো চাই থাকক আজি আকৌ এবাৰ কৰ্মশালালৈ আহিছিলোঁ তেওঁলোকৰ ৰাজ আছে তো Yeah.
আপোনালোকে দেখিলে যে কর্মশালাটো ক্লিপবোৰ্ড দেখিলে কি ধুনীয়াকৈ চলি আছে কর্মশালাটো আৰু কর্মশালাৰে প্ৰশিক্ষক হিচাপে আছে বাইদেউ এগৰাকী বিতপী কিকৈ বিহুৰাণী আৰু বাইদেউৰ লগত অকণমান কথা পাতিব চেষ্টা কৰিম তো চব লওকচোন বাইদেউৰ লগত কথা পাতোঁ কৰ্মশালাটো ভাল লাগিছে কমদিনীয়া হয় তথাপিও কম দিনত যিমানখিনি পাৰোঁ শিকাইছোঁ আৰু ইয়াতেও খুব ধুনীয়াকৈ লৈছে ভাল লাগিছে অকল ভাল লাগিছে কৰ্মশালাখনত আমাৰ এইখিনি অঞ্চল কৰ্মশালা হোৱা নাই বিশেষকৈ এইটোৱে ৰখিছে সেই মানে মই ইয়াৰ পৰা 2 কিলোমিটাৰ দূৰৰ পৰা আহিছোঁ কৰ্মশালাটোৰ বাবে আৰু যিনেকৈ বাইদেউ আপোনালোক কৈ ভাল লাগিল আগতে বহুকেইবাৰ দেখিছোঁ ফেচবুকতে দেখিছোঁ ভিডিঅ' এটাত বিয়াৰ ভিডিঅ' এটাত তো বাইদেউক লগ পাম কালিও তো ভিডিঅ'বোৰ চাই থাকিব ধন্যবাদ কৰ্মশালা কেনে লগালিছে